আহিলি বলিয়া বা। আমি বিপদ মাতি আনিলোঁ যেতিয়া আমি 1950ৰ দশকৰ পাছত ব্ৰহ্মপুত্ৰখনক আমি মথাউৰিৰে আমি ঘেৰি পেলাওঁ। বানপানী ভঙাল জুই পুৰা, তুমি একো নোপোৱা। আছিল 2006 চনৰ 10 ফেব্ৰুৱাৰী শুকুৰবাৰ। এইখিনি চিয়াপি আহি 10-12 জন চিয়াপি আহি মোক গুলিয়াবলৈ আৰম্ভ কৰিলে। তেতিয়া মই শুই দিছিলোঁ, তেতিয়া মই ওপৰে মোৰ 4টা গুলি গৈছিল। মই ইয়াত লগাই তেওঁ টিগাৰ টিপিছিলে, তেওঁ বন্দুকৰ নলীডাল চকুত ভৰাবলৈ চাইছিলে, চকুত ভৰাব নাপায় মই এনেকৈ কৈ দিয়াৰ কাৰণে ইয়াত এনেকৈ চুচুৱাই কোণা মাৰি ইয়াত ফালি দিছিলোঁ। তাৰপৰা মই অচেতন হৈ গ'লোঁ, মই কোনো গম নাপাওঁ। সংযুক্ত মুক্তি বাহিনী অসমৰ জন্মৰ হাৰত 3টা কাৰণ আছে বুলি ভাবোঁ। প্ৰথমটো কেন্দ্ৰৰ মাহিয়াই চকুৰে চোৱা বুলি যিটো ধাৰণা আমাৰ, মই দ্বিতীয় কাৰণটো ভাবোঁ যে অসম আন্দোলনৰ ভিতৰত থকা হিংস্ৰতা। মই তৃতীয় কাৰণটো ভাবোঁ যে যিটো কমিউনিষ্ট লিটাৰেচাৰৰ পৰা অহা সাম্যবাদৰ ধাৰণা খুব প্ৰবলভাৱে অসমীয়া সমাজত দেখা পোৱা যায়। যেতিয়া 1992 চনত মথাউৰি ভাগে তেতিয়া আমাৰ বহুতখিনি অসুবিধা হ'ল। এই এতিয়া য'ত বহি আছোঁ য'ত চাৰিওফালে শিবিৰ হৈ আছে ৰাইজ আছিলেই, তেতিয়া বি ডি অ'ৰ পৰা এখন লিখা আনি সিহঁতে শিবিৰতে সোমাই দিলে। এই সময়ত মই কালচাৰ বিভাগতে আছিলোঁ। 19শ শতিকাৰ ব্ৰিটিছ আহি যোৱাৰ পিছৰ পৰা পশ্চিম অসমৰ যিখিনি ভূমি প্ৰথা বা সাল সলনি হ'ব আৰম্ভ কৰিছিলে, সেই প্ৰক্ৰিয়াটোত বড়ো জাতি গঠনৰ এটা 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 ইম্পৰ্টেণ্ট লেণ্ডমাৰ্ক বুলি মই ভাবোঁ। বড়ো জাতি কি, কিহেৰে গঠন হয়, কোন তাৰ গঠনৰ কম্পনেণ্টছখিনি কি, কালচাৰেলি কি হয় আৰু পলিটিকেলি কি হয়, টেৰিটৰিয়েলি কি হয়, সেই প্ৰশ্নটো 1920s আৰু 1930s ভবা গৈছিলে।